আজি মই বনাবলৈ ওলাইছো বাহৰ গাজ বাহৰ গাজৰ আচাৰ মই যে থৈছিলো এসপ্তাহমানৰ কাৰণে হালধি হানি সেইখিনি মই আচাৰ বনাইছো গতি আহক ভিডিঅটো আৰম্ভ কৰিছো মই কেনেকৈ সহজ পদ্ধতিৰে বাহৰ গাজৰ আচাৰ বনাইছো তাৰ বাবে মই এই বাহৰ গাজখিনি লৈছিলো পাঁচ দিন মই থৈ দিছিলো এই মই লৈছিলো নহৰুকেই ফুটামান লৈছো এই জলকীয়া সৰু সৰু কাটি লৈছো এই মই ডাঙৰ জলকীয়া লৈছো হালধি নিমখ সোৱাদ অনুসৰি আৰু একাপ মই সৰিয়হৰ তেল লৈছো এতিয়া মই এই বাহৰ গাজখিনিত মই পাঁচ দিন থৈ দিছিলোঁ আইনাৰ কাছৰ টেমাত ভৰাই এতিয়া অকণমান পানী ওলাইব এইখিনিৰে অকণমান লাহেকৈ টিপি দিলে যিখিনি পানী ওলাই এনেদৰে পানীখিনি ওলাই দিব বেছি জোৰেও নিটিপিব লাহে লাহে টিপিব এনেকুৱাকৈ গোটেই টিপিব জোৰেকৈ টিপিব নালাগে লাহেকৈ টিপি আপোনালোকে থৈ দিলেই হ'ল এতিয়া এনেকৈ মই গোটেইখিনি বাহৰ গাছ মই পানীখিনি মই উলিয়াই ল'ম এই দেখিছে এই পাঁচ মিনিটমান মই থৈ দিছিলোঁ এনেকৈ সৰসৰীয়া হৈছে এতিয়া মই নহৰু কেইফুটা আৰু ডাঙৰ জলকীয়া কাটি লৈছিলোঁ সেইখিনি মই ইয়াত খুন্দনাত খুন্দি ল'ম এই নহৰু কেইফুটা দিছোঁ আৰু এই জলকীয়াখিনি মই এই খুন্দনাত মই খুন্দি ল'ম এনেকুৱাকৈ খুন্দিছোঁ মই বেছি গুড়ি কৰিব নালাগে কমকৈ কৰিলেও হ'ব এই হৈ গৈছে এইখিনি মই বাহৰ গাজৰ ওপৰত মই দি দিম এইখিনি বাহৰ গাজখিনিৰ ওপৰত মই দি দিলোঁ এতিয়া মই এতিয়া নিমখ দিব আৰু এই হালধি দিব অকণমান আৰু একুটি ধোৱা জলকীয়াখিনি দি দিব আৰু এই সৰিয়হৰ তেলখিনি দি দিব সেইখিনি গোটেইখিনি ভালদৰে মিলাই ল'ব ভালদৰে মিলাই ল'ব মই একো ব্যৱহাৰ কৰা নাই মই ইয়াত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে বাহ গাজৰ এটা নিজস্ব গোন্ধ আছে সেই গোন্ধটো নহ'ব পাৰে সেইকাৰণে মই মচলা ব্যৱহাৰ কৰা নাই আপোনালোকে কৰিব পাৰে সৰিয়হৰ গুড়ি জিৰাৰ গুড়ি ধনিয়াৰ গুড়ি দিব পাৰে মই একো দিয়া নাই বাহৰে এটা নিজস্ব সোৱাদ আছে এটা গোন্ধ আছে সেইকাৰণে মই একো মচলা ইয়াত ব্যৱহাৰ কৰা নাই একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ আপোনালোকে ঘৰত বনাই চাব পাৰে এতিয়া মই অকণমান কালাৰৰ কাৰণে মই অকণমান ৰেড চিলি দিছোঁ জলকীয়াৰ গুড়ি এতিয়াখিনি মই ভালদৰে মই মিলাই ল'ম মিলা হৈ গ'লে মই কাঁচৰ পাত্ৰত মই ভৰাই থ'ম এনেকুৱা বটল লৈছোঁ মই তাত আপোনালোকে এনেকৈ ভৰাই দিব মাজে মাজে ভৰাই ইয়াত ৰ'দত দি থাকিব এই পাঁচ ছয়দিনমান ৰ'দত দিব আপোনালোকে খাব পৰা হৈ যাব বা লগে লগে খাবও পাৰে বাহৰ গাছটো খাবলৈ বিৰাট ভাল সোৱাদ হয় আপোনালোকে মাজে মাজে ৰ'দত দি থৈ দিব গোটেইখিনি মোৰ হৈ গ'ল এই দুয়োটাত ভৰাইছোঁ এতিয়া মাজে মাজে আপোনালোকে ৰ'দত দি থাকিলেই হ'ল ধুনীয়া হৈছে গতিকে যোনে ভিডিঅ'টো মোৰ ভাল পাইছে তেওঁ ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ ধন্যবাদ